আকাশবাণী গুৱাহাটী ডিব্ৰুগড়। সন্ধিয়া ছয় বজাৰ বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে। বিকাশৰ বাবে এটা পষেক কাৰ্যসূচীৰ অধীনত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি মৰিগাঁও জিলাত 910 কোটি 13 লাখ টকাৰ নেতৃপূৰ্ণ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে। এই প্ৰকল্পসমূহৰ ভিতৰত মৰিগাঁৱত নতুন চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ৰ আধাৰশিলা স্থাপন কৰি মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কয় যে ৰাজধানীৰ নিকটৱৰ্তী স্থানত অৱস্থিত হোৱা স্বত্তেও স্বাধীনতাৰ 75 বছৰ পাছতো মৰিগাঁও জিলাখনে এনেধৰণৰ উন্নয়ন দেখা নাছিল। তেওঁ কয় যে মৰিগাঁও চিকিৎসা মহাবিদ্যালয় নিৰ্মাণ কাৰ্য 2026 চনৰ ভিতৰত সম্পূৰ্ণ কৰা হ'ব আৰু চিকিৎসা মহাবিদ্যালয়খনৰ চৌহদতে একোখনকৈ কৰ্কট ৰোগ চিকিৎসালয় দন্ত চিকিৎসালয় আৰু বিএছচি নাৰ্ছিং মহাবিদ্যালয় স্থাপন কৰা হ'ব। ইয়াৰ পাছতে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই 80 কোটি টকা ব্যয় সাপেক্ষে জাগীৰোদ মৰিগাঁও ৰাজ্যিক ঘাইপথত জাগী ভকতগাঁৱত কপিলী নৈৰ ওপৰত দলং নিৰ্মাণৰ শিলান্যাস কৰে। তদুপৰি তেওঁ 13 কোটি 9 লাখ টকা ব্যয় সাপেক্ষে জাগীৰোদ আঞ্চলিক ক্ৰীড়া সন্থাৰ ষ্টেডিয়ামত মিনি ক্ৰীড়া প্ৰকল্পৰ নিৰ্মাণ আৰু 12 কোটি 66 লাখ টকাৰে মৰিগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত মানিকপুৰ আঞ্চলিক ক্ৰীড়া সন্থাৰ খেলপথাৰত মিনি ষ্টেডিয়াম নিৰ্মাণ আৰু শিলান্যাস কৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে 5 কোটি 3 লাখ টকাকৈ ব্যয় সাপেক্ষে মৰিগাঁও চৰকাৰী পলিটেকনিক আৰু মৰিগাঁও চৰকাৰী উদ্যোগ প্ৰতিষ্ঠানক উৎকৰ্ষতা কেন্দ্ৰলৈ উন্নীতকৰণৰ ভাৰ্চুৱেলি শুভাৰম্ভ কৰে। আনহাতে ব্ৰহ্মপুত্ৰৰ গড়াখহনীয়া প্ৰতিৰোধৰ বাবে 9 কোটি 83 লাখ টকা ব্যয় সাপেক্ষে মায়ং ৰাজচক্ৰৰ অন্তৰ্গত মোৰকাটা 37 কোটি 54 লাখ টকা ব্যয় সাপেক্ষে মোৱামাৰী আৰু 35 কোটি 18 লাখ টকা ব্যয় সাপেক্ষে পাভঘাটি গৰ্ব। মুখ্যমন্ত্ৰীগৰাকীয়ে এনেধৰণৰ উন্নয়নমূলক আঁচনি জনসাধাৰণৰ কল্যাণ সাধন কৰিব বুলি উল্লেখ কৰে। এই অনুষ্ঠানকেইটাত জিলাখনৰ অভিভাৱক মন্ত্ৰী তথা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত, জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাও উপস্থিত আছিল। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী তথা ডিব্ৰুগড় জিলাৰ অভিভাৱক মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে আজি প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত ডিব্ৰুগড় জিলাৰ উচ্চতৰ মাধ্যমিক পৰীক্ষাত 75% বা ততোধিক নম্বৰ লাভ কৰা ছাত্ৰ আৰু 60% বা ততোধিক নম্বৰ লাভ কৰা ছাত্ৰীলৈ ডঃ বাণীকান্ত কাকতি মেধা বঁটা বিতৰণ কৰে। ডিব্ৰুগড় জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত আয়োজিত এটা অনুষ্ঠানত বঁটা হিচাপে স্কুটি বিতৰণ কৰা হয়। তেওঁ 5গৰাকী ছাত্ৰীক আনুষ্ঠানিকভাৱে এই বঁটা আগবঢ়াই জিলা প্ৰশাসন আৰু শিক্ষা বিভাগৰ বিষয়াসকল উপস্থিত আছিল। ইফালে এই অনুষ্ঠানতে জিলা প্ৰশাসনে জিলাখনৰ বিদ্যালয়সমূহলৈ ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ্ছ এণ্ড পলিমাৰ লিমিটেডৰ সামাজিক দায়বদ্ধতা আঁচনিৰ অধীনত আনুষ্ঠানিকভাৱে ফেনো বিতৰণ কৰে। ৰাজ্যৰ অন্যান্য জিলাৰ লগতে যোৰহাট জিলাতো কিশোৰী আত্মসুৰক্ষাৰ প্ৰশিক্ষণৰ কাৰ্যসূচী 3 মাহৰ বাবে চৰকাৰী বিদ্যালয়সমূহত আৰম্ভ কৰা হ'ব। সমগ্ৰ শিক্ষা অসমৰ মিছন সঞ্চালকৰ পত্ৰ অনুসৰি জিলাখনৰ অতিৰিক্ত উপায়ুক্ত আৰু জিলা মিছন সমন্বয়কে এই সন্দৰ্ভত বিদ্যালয়সমূহলৈ পত্ৰ প্ৰেৰণ কৰিছে। মজলীয়া বিদ্যালয় আৰু সংযুক্ত বিদ্যালয়ত পঢ়ি থকা 6ৰ পৰা 8ম শ্ৰেণীৰ ছাত্ৰীসকলক সামৰি লোৱা হ'ব। দ্বিতীয়টো গোটত 173খন সংযুক্ত বিদ্যালয়, উচ্চ মাধ্যমিক বিদ্যালয় আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 9ৰ পৰা 12 শ্ৰেণীলৈ ছাত্ৰীসকলক অন্তৰ্ভুক্ত কৰা হ'ব। একোটা গোটত সৰ্বাধিক 20ৰ পৰা 25 গৰাকী ছাত্ৰী থাকিব। প্ৰশিক্ষণৰ সময়ত শিক্ষয়িত্ৰী উপস্থিত থকাটো অপৰিহাৰ্য বুলি কোৱা হৈছে। সপ্তাহত কমেও 3দিনকৈ এটা গোটৰ প্ৰশিক্ষণ অনুষ্ঠিত কৰিব লাগিব বুলিও পত্ৰত উল্লেখ কৰা হৈছে। শিৱসাগৰ জিলাৰ কৃষকসকলক উপকৃত কৰাৰ লক্ষ্যৰে 2022-23 বৰ্ষৰ খাৰিফ শস্যৰ বতৰত জিলাখনত 6টা ধান ক্ৰয় কেন্দ্ৰ মুকলি কৰাৰ ব্যৱস্থা কৰা হৈছে। জিলাখনৰ মৰাবজাৰ, আমগুৰি, সলগুৰি, ডিমুখ, খনামুখ, শিৱসাগৰ আৰু নাজিৰাত এই কেন্দ্ৰকেইটা মুকলি কৰা হ'ব। এই কেন্দ্ৰসমূহত কৃষকসকলে ধানৰ উচিত মূল্য প্ৰতি কুইণ্টেলত ন্যূনতম 2040 টকা দৰত ধান বিক্ৰী কৰিব পাৰিব। ব্যক্তিগত ব্যৱসায়ীয়ে চৰকাৰৰ দ্বাৰা নিৰ্ধাৰিত এই মূল্যতকৈ কম দৰত কোনো কাৰণতে কৃষকৰ পৰা ধান ক্ৰয় কৰিব নোৱাৰিব বুলি জিলা খাদ্য, অসামৰিক যোগান আৰু গ্ৰাহক পৰিক্ৰমা বিভাগে জাননী জাৰি কৰিছে। ভাৰতীয় জনতা পাৰ্টী গুজৰাটত অভিলেখ সংখ্যক 7ম বাৰৰ বাবে ক্ষমতা দখল কৰাৰ দিশে অগ্ৰসৰ হৈছে। দলৰ ৰাজ্যিক সভাপতি চি আৰ পাটিলে আজি গুজৰাটৰ গান্ধীনগৰত এই বিষয়ে প্ৰকাশ কৰে। শেহতীয়া তথ্য অনুসৰি গুজৰাট বিধানসভাৰ 182খন আসনৰ ভিতৰত বিজেপিয়ে 102খনত জয়লাভ কৰাৰ লগতে 54খনত আগবাঢ়ি আছে। আনহাতে কংগ্ৰেছে 8খন আসনত জয়লাভ কৰাৰ বিপৰীতে 9খনত অগ্ৰগতি লাভ কৰিছে।